গাইজ গুড মৰ্ণিং সকলোকে স্বাগতম আৰু এটা নতুন ভিডিঅ'লৈ আজি বতৰটো ইমান ভাল নহয় তো আমি আছিলোঁ ভাইৰা ভিষ্টা নামৰ এটা হোমষ্টেত আৰু বাহিৰৰ দৃশ্য চাওক বৰষুণ দি আছে আৰু বৰষুণ দিলে এটাই প্ৰব্লেম হয় ভালকৈ ভিডিঅ' চিডিঅ' কৰিব পৰা নাযায় আৰু দিগদাৰ হয় আৰু অলপ পিছতে যাম আমি এলিফেণ্ট ৱাটাৰফল যিটো ইয়াৰ পৰা 1 কিলোমিটাৰ দূৰত আছে অলপ পিছতে ওলাই যাম আৰু ব্ৰেকফাষ্ট কৰিম ৰাতি খানাটো ঠিক নহ'লে ইমান আৰু এফালে নিয়ৰ ওলাইছে মৰ্ণিং মৰ্ণিং গুড মৰ্ণিং মৰ্ণিং এতিয়া ৰুমৰ পৰা চেক আউট কৰিলোঁ লাগেজ বান্ধি ল'লোঁ বৰষুণটো অলপ এৰিলে এলিফেণ্ট ৱাটাৰফলটো চাওঁগৈ এতিয়া এইখন হোটেলতে আছিলোঁ বাই বাই ইয়াৰ পৰা 700 মিটাৰ দূৰত আছে এলিফেণ্ট ৱাটাৰফলটো চ' এতিয়া ৱাটাৰফলটো চাওঁগৈ ইয়াতে পাৰ হেড 100কৈ লৈছে বৰষুণ আকৌ পৰিছে নে বহুত দিগদাৰ বৰষুণটো ফাইনেলি আহি আছোঁ আমি ৱাটাৰফল চাব কথা ক'লে যে নুশুনিব সুন্দৰ ৱাটাৰফল এইটো প্ৰথম ভিউটো আৰু তলত আছে এইটো হ'ল প্ৰথম ফলটো আৰু এতিয়া গৈ আছোঁ ছেকেণ্ড আৰু থাৰ্ড ফল চাবলৈ এতিয়া আহিছোঁ ছেকেণ্ড ৱাটাৰফলটো মানে ছেকেণ্ড ভিউটো চ' এখন ব্ৰিজ ধুনীয়াকৈ বনাই দিছে ব্ৰিজখনৰ পৰা ধুনীয়াকৈ ফটেজ ল'ব পাৰি ইফালে তলতো আছে আৰু এইটো ছেকেণ্ড ভিউটো এতিয়া আৰু তললৈ গৈ আছোঁ তলৰ যিটো ভিউটো আৰু ধুনীয়া এখনৰ ব্ৰিজ বনাই ছাইডৰ পৰা এইটো ছাইডলৈ আহিবলৈ বহুত পানী জোৰে পৰি আছে তললৈ আৰু তলতে চফা বনাই দিছে খাটি চাউণ্ডটো ইমান নুশুনিব বহুত জোৰে শব্দ কৰি আছে পানীয়ে আৰু বৰষুণ পৰি মানে অলপ পাকাটো পিছল দেখিছে চ' সাৱধানে অলপ তললৈ চাই চাই খোজকাঢ়ি আছোঁ
সৰুকৈ এটা ড্ৰোন শ্বট ল'লোঁ আৰু কেনেকুৱা হৈছে জনাব এলিফেণ্ট ৱাটাৰফলটো। আৰু এতিয়া আকৌ ৰিটাৰ্ণ হৈছোঁ আৰু বেলেগ ঠাইলৈ যাব লাগিব। এতিয়া ওলাইছোঁ এলিফেণ্ট ৱাটাৰফলৰ পৰা চেৰাপুঞ্জীলৈ। বহুত বৰষুণ দিছে, চ' গহপুৰটো খুলি লওঁ, নহ'লে পানী সোমালে বেয়া হৈ যাব। বৰষুণ, বহুত বৰষুণ, আৰু বৰষুণতো চলাই আছোঁ বাইক। চ' এতিয়া গহপুৰ অফ। চহৰালৈ 19 কিলোমিটাৰ আছে। এইটো হ'ল টামপেপ ভেলীটো। যিমান দূৰ আহি আছোঁ মানে ইয়াৰ লগে লগে আহি আছোঁ। এই তাৰ আগলৈ দেখাই পাব কি সুন্দৰ। ৱাও, মেঘত লাগি আছে। এতিয়া গাড়ী এক্সিডেণ্ট হৈছে চাগে। আমি এতিয়া চহৰা পাইছোঁ আহি। এতিয়া আমি চহৰা পাইছোঁ আহি, আৰু ইয়াতে আমি হোটেল ঠিক কৰি ল'ম। আৰু এইটো দেখিছে বহুত ডাঙৰ ফুটবল। বহুত ডাঙৰ ফুটবল এইটো। ৱাও, ইয়াতে হোমষ্টে এটা পালোঁ, আৰু হোমষ্টেটোত এইটো ৰুমত থাকিম আৰু তাৰ ৰেণ্ট কৈছে 1100। চ' ইয়াতে থাকোঁ আৰু ইয়াতকৈ কমৰ ৰুম পোৱা নাই। চ' এতিয়া বৰষুণ দিছে আৰু এতিয়া কিবা এটা খাই লৈ অলপ ঘূৰোঁগৈ। ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ভিডিঅ'টো বহুত দীঘল হৈ গৈছে, চ' দুটা পাৰ্ট বনাইছোঁ। ছেকেণ্ড পাৰ্টটো চাব সকলোৱে।